ধিঙত নেতাজীৰ 126 সংখ্যক জন্মজয়ন্তী উদযাপন। ৰাজ্যৰ আন ঠাইৰ লগতে আজি ধিঙতো ব্যাপক উলহ মালহেৰে উদযাপন কৰা হয় নেতাজী সুভাষ চন্দ্ৰ বসুৰ 126 সংখ্যক জন্মজয়ন্তী। ধিঙৰ নেতাজী ক্লাবৰ উদ্যোগত আয়োজন কৰা এই নেতাজী দিৱসত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে ধিং ৰাজহ চক্ৰ বিষয়া বিলিভিয়া চৌধুৰী। পৰাক্ৰম দিৱস মানে ডে অৱ ভেলৰ। আমি সবেই জানো নেতাজী সুভাষ চন্দ্ৰ বসুৰ কণ্ট্ৰিবিউচন ব্ৰিটিছ ৰুলটো আউট কৰিবৰ কাৰণে যিখিনি তেওঁ মানে কষ্ট কৰিছিলে, তেওঁৰ যোনটো ইনপুট আছিলে এই গোটেই আজাদ হিন্দ ফৌজক লৈ পেলাই। আমি ইয়াৰে পৰা এটাই শিক্ষা, আজি যিহেতু সৰু সৰু ল'ৰা ছোৱালী ইয়াত আছে, মই তোমালোকক এটা কথা ক'ব বিচাৰিম যে মানুহ সদায় ভেলৰেছ হ'ব লাগে। তেওঁৰ কিছুমান কথাৰ মাজত এটা কথা এনেকুৱা ধৰণৰ আছিলে, ফ্ৰীডম ইজ নট সট ফৰ ইট ইজ টেকেন। মানে যেতিয়া ব্ৰিটিছক বিচাৰিছিলে ফ্ৰীডম, আমাৰ ভাৰতবৰ্ষ যেতিয়া ব্ৰিটিছ ৰুলৰ আণ্ডাৰত, যেতিয়া আমি কলনিয়েল ৰুল এটাৰ ব্ৰিটিছ ৰাজৰ আণ্ডাৰত যেতিয়া ভাৰতবৰ্ষ আছিলে, তেতিয়া বহুতবাৰ অনুৰোধ কৰা হৈছিলে যে আমাক স্বাধীনতা লাগে বুলি। তেওঁ এটা কোটেশ্যনো দিছিলে তেনেকৈ, ফ্ৰীডম ইজ নট টেকেন ইট ইজ ফ্ৰীডম ইজ নট গিভেন ইট ইজ টেকেন। গুৰুত্বপূৰ্ণ মুহূৰ্তত মোক নেতাজীৰ কণ্ঠত এধাৰী মালা পিন্ধোৱাৰ সুযোগ দিছে, তেখেতসকললৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। সাগৰৰ পাৰত থিয় হৈ বিশাল সাগৰখন চাব পাৰি, কিন্তু তাত সাঁতুৰিব নোৱাৰি। নেতাজীৰ জীৱন চৰিত্ৰ এখন বিশাল সাগৰৰ দৰে। তেওঁ চৰিত্ৰ আকাশৰ দৰে উদাৰ, গতিকে তেনেজন বীৰ পুৰুষৰ ওপৰত মই দুআষাৰ ক'বলৈ সঁচাকৈয়ে নিজকে কিছু ভয় ভয় লাগিছে। তথাপিতো সময়ৰ প্ৰতি লক্ষ্য ৰাখি মই দুটামান কথা ক'ম। জনগণ মন অধিনায়ক জয় হে ভারত ভাগ্য বিধাতা, পঞ্জাব সিন্ধু গুজরাট মারাঠা দ্রাবিড়। পুৱা পতাকা উত্তোলন আৰু মাল্যপূৰ্ণ কাৰ্যসূচীৰ পিছতে এক বিশাল সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয়। অনুষ্ঠানত অঞ্চলটোৰ ভালেকেইজন বিশিষ্ট ব্যক্তি উপস্থিত থাকে। আজি নেতাজী সুভাষ চন্দ্ৰ বসুৰ 126তম জন্মজয়ন্তী। গোটেই ভাৰতবৰ্ষৰ লগতে আমিও এই ধিং অঞ্চলৰ নেতাজী সুভাষ চন্দ্ৰ তৰফৰ পৰা এই মহান বীৰগৰাকীৰ জন্মজয়ন্তী উদযাপনৰ যি কাৰ্যসূচী লৈছোঁ, ইতিমধ্যে আমাৰ পতাকা উত্তোলনৰ কাৰ্যসূচী সমাপন হৈছে। ইয়াত আমাৰ বিশিষ্ট অতিথি হিচাপে আজি ধিং চক্ৰ বিষয়াৰ চৰ্দাৰ চক্ৰ বিষয়া মহোদয়া, চক্ৰ বিষয়া কাৰ্যালয়ৰ চক্ৰ বিষয়া মহোদয়া আমাৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিলে। আমাৰ যি নিকেতন আছে ক্লাবৰ পতাকা সভাপতি শ্ৰীযুত সুজল বৰ্ধনদেৱে উত্তোলন কৰিলে। বেংগলী ফেডাৰেশ্যনৰ যি পতাকা আছিলে আমাৰ ৰাণামতীক উত্তোলন কৰিলে। গতিকে এই পতাকা উত্তোলনৰ কাৰ্যসূচীত সমবেত ৰাইজ সকলোকে মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছিলোঁ। পতাকা উত্তোলনৰ পিছত বন্তি প্ৰজ্বলন কৰা হ'ল, শ্ৰদ্ধাৰ বীৰগৰাকীক মাল্যাৰ্পণ কৰা হ'ল। মাল্যাৰ্পণ কৰিলে আমাৰ শ্ৰদ্ধাৰ অধ্যক্ষ নিশ্চন্দ্ৰ নাথদেৱ, তেখেতো আমাৰ মাজত উপস্থিত আছে এই মুহূৰ্তলৈকে।
ঢিঙৰ পৰা জয়দেৱ দাসৰ ৰিপৰ্ট, এনিটাইম 24।